প্ৰিয় উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম। আমি তোমালোকৰ বাবে স্বদেশ অধ্যয়নৰ প্ৰথম অধ্যায় উত্তৰ পূব ভাৰতত অসম পৰিৱেশ ভূপ্ৰকৃতি জলবায়ু মাটি আৰু পৰস্পৰ সম্পৰ্ক বিষয়ে পঢ়ি আছিলোঁ। আমি আজি তোমালোকৰ ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল এই বিষয়ে আলোচনা কৰিম। আজিৰ ভিডিঅ'টোত আমি সেই বিষয়ে আলোচনা কৰিম। আমি সেইদিনা ইয়াৰ আগৰ ভিডিঅ'টোত আমি পাইছিলোঁ যে কি উত্তৰ পূৰ্বাঞ্চলৰ মুঠ ৰাজ্যৰ সংখ্যা 8খন, তাৰে পৰৱৰ্তী সময়ত ছিকিমক অষ্টমখন প্ৰদেশ হিচাপে কি কৰা হৈছিল, উত্তৰ পূৰ্বাঞ্চলৰ লগ লগোৱা হৈছিল, আৰু উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বাংগীন উন্নতিৰ বাবে কি গঠন কৰা হৈছিল, উত্তৰ পূব পৰিষদ নৰ্থ ইষ্টাৰ্ণ কাউন্সিল 1972 চনত গঠন কৰা হৈছিল। আহা, আমি তাৰ পৰৱৰ্তী অংশ আজি আলোচনা কৰোঁ। তোমালোকে নিশ্চয় দেখিব পাইছা যে 1826 চনত যেতিয়া ইংৰাজ আৰু ব্ৰহ্মদেশৰ মাজত ঐতিহাসিক জ্ঞান লাভ সন্ধি হৈছিল, গতিকে তাৰ আগলৈকে পূৰ্বৰ অসম বা আহোম ৰাজ্য কি আছিল, আহোম ৰাজ্য, ত্ৰিপুৰা আৰু মণিপুৰ, এই তিনিটা ৰাজনৈতিক ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চল বিভক্ত আছিল। তেনেহ'লে ইয়াণ্ডাবু সন্ধি কেতিয়া আৰু কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল এইটো খুব আহি থাকে। তোমালোকে চাবা, ইয়াণ্ডাবু সন্ধি 1826 চনত ইংৰাজ আৰু ব্ৰহ্মদেশৰ মাজত স্বাক্ষৰিত হৈছিল। তাৰপিছত 1947 চনত যেতিয়া ভাৰত স্বাধীন হৈছিল, তেতিয়া উত্তৰ পূৰ্বাঞ্চল কি তিনিটা, তেতিয়াও তিনিখন ৰাজনৈতিক ক্ষেত্ৰত বিভক্ত আছিল, এক অসম প্ৰদেশ, দুই মণিপুৰ ৰাজ্য আৰু তৃতীয় ত্ৰিপুৰা ৰাজ্য। ইয়াৰ পিছত কি হৈছিল, পৰৱৰ্তী সময়ত 1963 চনৰ 1 ডিচেম্বৰ নাগালেণ্ড অসমৰ পৰা আৰু 1970 চনৰ 2 এপ্ৰিলত মেঘালয়, 1972 চনত অৰুণাচল প্ৰদেশ আৰু 1972 চনতে মিজোৰাম। 1972 চনত মিজোৰাম কি হৈছিল, কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে এইকেইটাক স্বীকৃতি দিয়া হৈছিল। কি কি, 1973 চনত নাগালেণ্ডক, 1970 চনত মেঘালয়, 1972 চনত অৰুণাচল আৰু মিজোৰাম। গতিকে কেইখন, মুঠ এই চাৰিখন ৰাজ্য অসমৰ পৰা পৃথক হৈ নতুনকৈ কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা পাইছিল। আৰু মণিপুৰ আৰু ত্ৰিপুৰা, যি আগৰ পৰাই একোটা স্বাধীন ৰাজনৈতিক ক্ষেত্ৰ আছিল, এই মণিপুৰ আৰু ত্ৰিপুৰাক কি কৰা হৈছিল, এখন দুখনকৈ কি হৈছিল, ৰাজ্য চৰকাৰৰ মৰ্যাদা দিয়া হৈছিল 1972 চনৰ 25 জানুৱাৰীত পূৰ্ণাংগ ৰাজ্যৰ মৰ্যাদা দিয়া হৈছিল। গতিকে 2002 চনত ছিকিমক কি কৰা হৈছিল, উত্তৰ পূৰ্বাঞ্চলৰ অষ্টমখন প্ৰদেশ হিচাপে অন্তৰ্ভুক্ত কৰা হৈছিল। গতিকে আমি ইয়াত কি শিকিলোঁ, যে ইয়াণ্ডাবু সন্ধি কেতিয়া আৰু কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল, ইয়াণ্ডাবু সন্ধিৰ সময়ত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনৈতিক ক্ষেত্ৰকেইটা কি কি আছিল, তাৰপিছত কোন কেতিয়া অসমৰ পৰা নাগালেণ্ড, মেঘালয়, অৰুণাচল আৰু মিজোৰাম ফালৰি কাটি গৈ একোটা কেন্দ্ৰীয় শাসিত অঞ্চল হৈছিলগৈ। ইয়াৰ পিছত আমি পঢ়িলোঁ যে কেতিয়া মণিপুৰ আৰু ত্ৰিপুৰাই পূৰ্ণাংগ ৰাজ্যৰ মৰ্যাদা পাইছিল আৰু 2002 চনত কি কৰা হৈছিল, ছিকিমক অষ্টমখন প্ৰদেশ হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ অন্তৰ্ভুক্ত কৰা হৈছিল। ইয়াৰ পিছত আমি চাম যে এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ অৱস্থিতি, বিশেষকৈ সমুদ্ৰৰ পৰা বহু দূৰত অৱস্থিত বাবে প্ৰতিখন দেশৰ পৰিসীমা অতি কমেও এখন বিদেশী ৰাষ্ট্ৰৰ সীমাৰে পৰিবেষ্টিত হৈ আছে। গতিকে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰিসীমাৰ মুঠ প্ৰায় 99% অৰ্থাৎ 5,182 কিলোমিটাৰ বিদেশী ৰাষ্ট্ৰই আগুৰি আছে। তেনেহ'লে তোমালোকে জানিব লাগিব যে উত্তৰ পূৰ্বাঞ্চলৰ মুঠ পৰিসীমাৰ প্ৰায় 99% অৰ্থাৎ 5,182 কিলোমিটাৰ বিদেশী ৰাষ্ট্ৰই আগুৰি আছে। পশ্চিমবংগৰ উত্তৰ খণ্ডত থকা কেৱল 21 কিলোমিটাৰ পৰা 40 কিলোমিটাৰ প্ৰস্থৰ ঠেক স্থলভাগে উত্তৰ পূৰ্বাঞ্চলক দেশৰ বাকী অংশৰ লগত সংযোগ কৰি ৰাখিছে। এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ লগত সংযুক্ত থকা কি কেইখন বিদেশী ৰাষ্ট্ৰকেইখন কি কি, নেপাল, ভূটান, চীন, ম্যানমাৰ আৰু বাংলাদেশ। গতিকে এই 5খন ৰাজ্য উত্তৰ পূৰ্বাঞ্চলক কি কৰিছে, চাৰিওফালৰ পৰা বেৰি ৰাখিছে। আৰু এই 4খন ৰাজ্য সামৰিক, আৰ্থসামাজিক দিশৰ পৰাও খুব গুৰুত্বপূৰ্ণ। ইয়াৰ পিছত আমি চাম যে ভূপ্ৰাকৃতিক দিশৰ পৰা উত্তৰ পূৰ্বাঞ্চল কেনেকুৱা, যে ভূপ্ৰাকৃতিক দিশৰ পৰা উত্তৰ পূৰ্বাঞ্চল প্ৰধানকৈ পূব হিমালয় আৰু ব্ৰহ্মপুত্ৰ বৰাক উপত্যকাৰে গঠিত। গতিকে ব্ৰহ্মপুত্ৰ বৰাক এই দুই নদীৰ উপনৈসমূহে সৃষ্টি কৰা বিস্তীৰ্ণ উপত্যকা অঞ্চল, মণিপুৰ উপত্যকা
মেঘালয় আৰু মিজোৰামৰ পাহাৰবোৰৰ মাজত অৱস্থিত কিছু সমতল ভূমিৰ বাহিৰে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল দুই তৃতীয়াংশ ভূ অৱয়ব পাহাৰীয়া, দুই তৃতীয়াংশ কি হয় পাহাৰীয়া অঞ্চলেৰে আবৃত। ইয়াৰ ইয়াত পোৱা উত্তৰ পূৰ্বাঞ্চলত পোৱা কেইটামান উপত্যকা হৈছে ব্ৰহ্মপুত্ৰ উপত্যকা, বৰাক উপত্যকা, মণিপুৰ উপত্যকা, মেঘালয় আৰু মিজোৰামৰ পাহাৰসমূহ। গতিকে সাগৰ পৃষ্ঠৰ পৰা কেইমিটাৰমান উচ্চতাৰ পৰা 7,000 মিটাৰতকৈ বেছি উচ্চতাৰ অঞ্চল এই উত্তৰ পূৰ্বাঞ্চলত পোৱা যায়। ছিকিম আৰু নেপালৰ সীমান্তৱৰ্তী অঞ্চলত থকা 8,586 মিটাৰ উচ্চতাৰ কাঞ্চনজংঘা পৃথিৱীৰ উচ্চতম শৃংগসমূহৰ তৃতীয় স্থানত থকা শৃংগ। গতিকে পৃথিৱীৰ তৃতীয় উচ্চতম শৃংগ, পৃথিৱীৰ তৃতীয় উচ্চতম শৃংগ কাঞ্চনজংঘা ছিকিম আৰু নেপালৰ সীমান্তৱৰ্তী অঞ্চলত অৱস্থিত আৰু তাৰ উচ্চতা কিমান 8,586 মিটাৰ। তাৰপিছত আমি চাওঁ সামগ্ৰিকভাৱে উত্তৰ পূৰ্বাঞ্চল ইণ্ডো মালায়ন, ইণ্ডো চীন আৰু ইণ্ডিয়ান জৈৱ ভৌগোলিক অঞ্চলৰ সংগমস্থলত অৱস্থিত। এইকেইটা ভৌগোলিক অঞ্চলৰ নাম ইণ্ডো মালায়ান, ইণ্ডো চীন আৰু ইণ্ডিয়ান জৈৱ ভৌগোলিক অঞ্চলৰ সংগমস্থলত। অঞ্চলটো প্ৰধানকৈ সেমেকা উপক্ৰান্তীয় জলবায়ুৰ অন্তৰ্গত। উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ু কেনেকুৱা? সেমেকা উপক্ৰান্তীয়। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল বিশেষকৈ অসমৰ ভূপ্ৰকৃতি আৰু জলবায়ু নিম্নোক্ত কাৰকৰ দ্বাৰা প্ৰভাৱিত হোৱা দেখা যায়। মানে অসমৰ ভূপ্ৰকৃতি আৰু ভূমি আৰু জলবায়ু এই তিনিটা বিশেষ কিছুমান কাৰকৰ দ্বাৰা প্ৰভাৱ পৰা দেখা যায়। সেই তিনিটা হ'ল, এক কি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভৌগোলিক অৱস্থিতি আৰু অৱয়বসমূহ বিভিন্ন পাহাৰ পৰ্বত নৈ ইত্যাদিৰ বাবে অসমৰ কি হৈছে ভূপ্ৰকৃতি আৰু জলবায়ুত প্ৰভাৱ পৰা দেখা যায়। উচ্চ হিমালয় পৰ্বতমালাৰ স্থিতি, দ্বিতীয়টো কি আছে, বিভিন্ন পৰ্বতমালাৰ লগতে হিমালয় পৰ্বতমালাৰ অৱস্থিতিৰ বাবে ভূপ্ৰকৃতি আৰু জলবায়ুত প্ৰভাৱ পৰা দেখা যায়। আৰু তৃতীয়তে মহাবাহু ব্ৰহ্মপুত্ৰৰ বিশাল জলাধাৰ আৰু ইয়াৰ প্ৰভাৱ, মহাবাহু ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ বিভিন্ন নৈ উপনৈসমূহৰ যি জলৰাশি আৰু ইয়াৰ প্ৰভাৱৰ ফলত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভূপ্ৰকৃতি আৰু জলবায়ুত প্ৰভাৱ পৰা দেখা যায়। তেন্তে ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই। আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পালা আৰু যদি তোমালোক এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'লা তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'টোত এটা লাইক কৰিবা। ধন্যবাদ।